যোৰহাটত হিট এণ্ড ৰানৰ ঘটনা। তীব্ৰবেগী ডাম্পাৰে 37 নং ৰাষ্ট্ৰীয় ঘাইপথত ঢাপকটাৰ সমীপত এগৰাকী মহিলাক মহতিয়াই নিয়ে। মৃতদেহৰ পৰা প্ৰায় 500 মিটাৰ আঁতৰলৈ চোঁচৰাই নিয়ে মুণ্ড। ডাম্পাৰ খুন্দাত নিহত মহিলাগৰাকীৰ নাম লনি কলিতা। ঘৰ যোৰহাটৰ পকীমুৰি হাবিগাঁৱত বুলি জানিব পৰা গৈছে। ঘটনাস্থলীত যোৰহাটৰ ভোগদৈ আৰক্ষী উপস্থিত হৈ দুৰ্ঘটনা সংঘটিত কৰা বাহনখন জব্দ কৰিছে বুলি জানিব পৰা গৈছে। ইয়াত ডাঙৰ ডাঙৰ গাড়ী সোমাব নোৱাৰিব, এক নম্বৰ কথা। আৰু দুই নম্বৰ, চাৰিআলিত লোৱাৰ চাৰিআলিত আপোনাৰ ট্ৰেফিক আছে, ট্ৰেফিকটো থকা অৱস্থাত কেনেকৈ ইমান ডাঙৰ গাড়ীখন সোমাই আহিলে ইয়ালে? ডাম্পাৰ ডাম্পাৰ আৰু এক নম্বৰ কথা, আপোনাৰ এই ইয়াত বজাৰখন বহি থাকে, বজাৰখন ইয়াত বহিল কেনেকৈ, ৰাস্তাৰ মাজত কেনেকৈ বহিলে? কাৰণ বাইক এখন আহিলে আৰু বহুত ৰাইজে কৈছে যে ইয়াত যেতিয়া দাম ভাগত ইয়াত সোমাইছে তাত একো চিট বেল্টৰ লগত একো খেল নাই, জাষ্ট অকল ষ্টেণ্ডাল লৈ আহিছে ড্ৰাইভাৰজনে, আৰু তাৰে এখন দাম ভাগ আমাৰ তেল ডিপুত সোমাইছে। ইয়াত মানুহগৰাকীৰ নাম মই নাজানো, মানুহগৰাকী আমাৰ গাঁৱৰ বুলি মই জানো, বছ সেইটোৱে কথা। কালি মানুহজনী 48 মান হ'ব মিনিমাম। কালি এটাই কথা জানো, ট্ৰেফিক ইয়াত ৰাখি একো ইয়াৰ পৰা মাছ নিব আহিছিলে, মাছ মই বোলে এইকেইটা মোৰ মাছ মোক নালাগে, মই বেলেগ জেগাৰ পৰা লৈ গৈছোঁ এনেকৈ। তাত এনেকৈ ডাম্পাৰ দুখন আহিছে বুলি কোৱা শুনিছোঁ, এখন ডাম্পাৰ ইয়াত আমাৰ তেল ডিপুত সোমাইছে আৰু এখন নেক্সট ওলাই গুচি গৈছে। আৰু এতিয়া মোক কোৱা শুনাৰ আগতে গম পাইছোঁ যে আগত এই ডাম্পাৰখন ধৰা হৈছে, কিন্তু ইয়াত এজন ট্ৰেফিক ৰৈ থাকে। এই ট্ৰেফিকজনে মই বহুতবাৰ দেখিছোঁ, এই অলপ আগত আপুনি দেখিব এখন দোকান বহি থাকে, তাত মমো বিকে বা চিগাৰেট বিকে, এইখিনিত এখন দোকান আছে, এই দোকানখনত চিগাৰেট বিকে, তাত চিগাৰেট খুৱাই থকা মই নিজে দেখিছোঁ আৰু বহু ৰাইজে দেখিব পাৰে। ইয়াত হয়তো আজি ইয়াত মাতে মাৰিব পাৰে, কিন্তু মই নিজে দেখিছোঁ হয়তো এই 5 বজাৰমানত এইটো এক্সিডেণ্টটো হৈছে। তেখেত ক'ৰবাত বজাৰ এনেকৈ ওলাই আহিছিলে, আহেও আনকালে তেনেকৈ, এতিয়া দিনতহে কিবা মাছ মাংস কিবা এটা বজাৰ কৰিবলৈ আহিছিলে, ধৰক আহোঁতে এতিয়া ঘৰত খবৰ পাইছোঁ যে তেখেতক গাড়ী এখনে মহতিয়াই মাৰি থৈ গৈছে বুলি কৈছে। লনি কলিতা, বয়স আপুনি 17 আপ হৈছে। এছপি ডাঙৰীয়ালৈ, যেন এই ৰাস্তাটো ডাম্পাৰ চলোৱা ৰাস্তা নে অইন ৰাস্তা, সেইটো এটা প্ৰশ্নৰ মানে বিষয় হৈ পৰিছে। কি ৰাস্তা এইটো এটা, আমি সেইটোৱে বুজি পোৱা নাই, এতিয়া পাব্লিকে বুজি পোৱা নাই মানে এইটো ৰাস্তাটো, এই 4 লাইনৰ এই ৰাস্তাৰ ৰাস্তাটো মানে কি ৰাস্তা, ডাম্পাৰৰ ৰাস্তা নে পাব্লিকৰ, কি ৰাস্তা মানে সেইটো এটা ডাঙৰ প্ৰশ্ন হৈ গৈছে মানে। আৰু ইমান স্পীডত তেওঁলোকে দেখোন কৈ থাকে কিবা স্পীডৰ লিমিট আছে, আমি এতিয়া গাড়ী নচলাওঁ নাজানো স্পীডৰ কিমান লিমিট কি কথা, কিন্তু স্পীডৰ লিমিট আছে, সেইটো স্পীডৰ লিমিট হ'বলৈ হ'লে এই ৰাস্তাটোৰ পৰা তাত মূৰটো পৰিবলৈ হ'লে কিমান স্পীডত যাব লাগিব, তেখেতসকলক মই সেইটো জানিব বিচাৰিছোঁ মানে, যে স্পীডৰ লিমিটটো কিমান হ'ব লাগিব, মূৰটো যেতিয়া তাত পৰিছেগৈ, এইখিনিৰ পৰা সেইখিনিৰ পৰা নাই, আৰু এটা মূৰটো ছিগি গৈছে বিশেষকৈ। যোৰহাটৰ পৰা উৎপল ভৰালীৰ ৰিপৰ্ট, এনি ভাৰত 24। এনি ভাৰত 24ৰ প্ৰথম প্ৰয়াস জুবিন গাৰ্গৰ গীতৰ প্ৰতিযোগিতা। জুবিনৰ গানে কি আনে? অডিশ্যনৰ বাবে যোগাযোগ কৰক 8638661821 আৰু 8812831556 নম্বৰত। এনি ভাৰত 24 উদ্যোগত এটা নতুন সংগীতৰ প্ৰতিযোগিতা আয়োজন কৰা হৈছে, য'ত মোৰ গানৰ প্ৰতিযোগিতা হ'ব, আপোনালোকে তাত প্ৰতিযোগী হিচাপে আহিবলৈ পাৰিব, আৰু মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা জনাইছোঁ। আৰু অনুষ্ঠানটোৰ নাম হৈছে গানে কি আনে, সকলোকে মৰম জনাইছোঁ, সকলোৱে আহক ইয়াত অংশগ্ৰহণ কৰক। থেংক ইউ ভেৰি মাছ, লাভ ইউ। আপোনাৰ ঘৰখন আৰু অফিচ চালে চকুৰুৱাকৈ সজাওক। আজি আহক সকলো ধৰণৰ অত্যাধুনিক ফাৰ্নিচাৰৰ বাবে চিটি ফাৰ্নিচাৰ 6 মাইল গুৱাহাটী। আমাৰ ঠিকনা 6 মাইল পাঞ্জাবাৰী ৰোড, পুৰবিদাৰীৰ সন্মুখত, গুৱাহাটী। আমাৰ যোগাযোগ নম্বৰ 9435013969।